Oi non penso per solo, bisogno non manam. হাই, কোনবোৰ শুনো আপোন সিংহ হৰিশ নৰ থিলৰ ৰাজকবে ধুনীয়া ধুনীয়া গান দুটা দিলে, তাকে ময়ো লগত আহিলোঁ আজি। খুব ভাল গান হ'ব, আপোনাৰ তাত বিলাং আয়াংক বিলাং বুম আৰু গোটেই চেনেলখিনি বিশেষভাৱে আপোনাৰ লাইক শ্বেয়াৰ কমেণ্ট আপোনাৰ বিবি। হেল্ল' আচ্ছা, আমাৰ ভাইটিয়ে গান দুটা দিছে আজি। মোৰ ইয়াত তাৰ ফাৰ্ষ্ট টাইম হয়। ৰাজ কো সুংৰাং নামটো, খুব ধুনীয়া গান দুটা দিছে, ভালকৈ গাইছে। মইতো ভবা নাছিলোঁ সি ইমান ধুনীয়া গায় বুলি, আগতে পোৱাও নাই যিহেতু। তো এতিয়া দুটা গান দিছে, গান দুটা খুব ভাল লাগিছে। এতিয়া বাকী মিউজিক আৰু মই কিমান ধুনীয়াকৈ কৰিব পাৰোঁ এতিয়া সেইটোহে দেখা যাব। তো গতিকে ট্ৰাই কৰিম, মোৰ ফালৰ পৰা যিমান লাগিছে এতিয়া বাকী মিউজিক আৰু মই কিমান ধুনীয়াকৈ কৰিব পাৰোঁ এতিয়া সেইটোহে দেখা যাব। তো গতিকে ট্ৰাই কৰিম মোৰ ফালৰ পৰা যিমান পাৰোঁ। সকলোৱে মৰম দিব তাক, আগতীয়াকৈ সি জাননী দিবৰ কাৰণে ভিডিঅ'বোৰ বনাইছে, খুব ভাল কথা। আজিকালিতো আগতীয়াকৈ এডভাৰটাইজ নকৰিলে মানুহে গান নুশুনেই। তো গতিকে সকলোৱে শুনি যিমান পাৰোঁ ভাল কৰিবলৈ ট্ৰাই কৰিম। ইও ভালকৈ গাব, এতিয়া গাইডকেইটাতে ভালেই গাইছে বাৰু দেই, বেয়া গোৱা নাই কিন্তু। বলে না মা পুন্দম আসম পুলগলা।